নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকে চাই আছে চৰণীয়া চাৰ্ট এণ্ড ডিকেয়াৰ চেনেল। এই ভিডিঅ'ত মই দৰং জিলাৰ থুলা টেট কোচিং চেণ্টাৰে যুগুত কৰা পৰিৱেশ অধ্যয়ন পেপাৰখনৰ বিষয়ে আলোচনা কৰিম। থুলা টেট কোচিং চেণ্টাৰে পৰিৱেশ অধ্যয়নৰ এখন সুন্দৰ পেপাৰ কাটিছে, গতিকে আপোনালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব। প্ৰশ্ন নম্বৰ এক, তলৰ কণ্ঠ বায়ুমণ্ডলীয় স্তৰেদি ৰেডিঅ' দূৰদৰ্শন তৰংগ পঠোৱা হয়। এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ, আয়নস্পিয়াৰ বা থাৰ্মস্পিয়াৰ। প্ৰশ্ন নম্বৰ দুই, নৰ্মদা বাচাও আন্দোলনৰ গুৰি ধৰোঁতা? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক, মেধা পাটকাৰ। প্ৰশ্ন নম্বৰ তিনি, বিশ্ব পৰিৱেশ সংৰক্ষণ দিৱস পালন কৰা হয় প্ৰতি বছৰৰ 10 তাৰিখত? এই প্ৰশ্নটো থুলা টেট কোচিং চেণ্টাৰে অলপ বেলেগ ধৰণে দিছিল। তেওঁলোকে এই প্ৰশ্নটোত পৰিৱেশ শব্দটো উল্লেখ কৰা নাছিল। তেওঁলোকৰ প্ৰশ্নটো আছিল বিশ্ব সংৰক্ষণ দিৱস পালন কৰা হয় প্ৰতি বছৰৰ 10 তাৰিখত। তেওঁলোকে উল্লেখ কৰা প্ৰশ্নটোৰ মই কটোৱে উত্তৰটো বিচাৰি নাপালোঁ, গতিকে সেই প্ৰশ্নটো সলনি কৰি মই পৰিৱেশ শব্দটো লগাই দিলোঁ। আৰু এই বিশ্ব পৰিৱেশ সংৰক্ষণ দিৱস পালন কৰা হয় প্ৰতি বছৰৰ 28 জুলাই তাৰিখে। প্ৰশ্ন নম্বৰ চাৰি, বেণ্ঠ জীৱ সম্প্ৰদায়ৰ অন্তৰ্গত দেশ? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন গ, শামুক। প্ৰশ্ন নম্বৰ পাঁচ, প্ৰশান্ত মহাসাগৰৰ পশ্চিম অঞ্চলত সৃষ্টি হোৱা ঘূৰ্ণীবতাহক কি নামেৰে জনা যায়? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ, টাইফুন নামেৰে। লগতে আপোনালোকৰ মনতে আছে চাগে, পশ্চিম ভাৰতীয় দ্বীপপুঞ্জ অঞ্চলত এই বতাহক জনা যায় হাৰিকেন নামেৰে, ভাৰত মহাসাগৰীয় অঞ্চলত জনা যায় চাইক্লন নামেৰে, অসমত বৰদৈচিলা নামেৰে আৰু অষ্ট্ৰেলিয়াৰ উত্তৰ পশ্চিম উপকূলত উইলি উইলি নামেৰে জনা যায়। প্ৰশ্ন নম্বৰ ছয়, বনৰীয়া ঘোঁৰা থকা একমাত্ৰ ৰাষ্ট্ৰীয় উদ্যান হ'ল? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ, ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান। প্ৰশ্ন নম্বৰ সাত, ৰামচাৰ ক্ষেত্ৰৰূপে চিহ্নিত অসমৰ একমাত্ৰ অভয়াৰণ্য? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক, দীপৰ বিল। প্ৰশ্ন নম্বৰ আঠ, 1984 চনত অজন বিন্ধা আৱিষ্কাৰ কৰা বিজ্ঞানী? অপশ্যন ক, জোনাথন ফ্ৰেংকলিন। অপশ্যন খ, জোচেফ ফাৰমান। অপশ্যন গ, ব্ৰায়ান গাৰ্ডিনাৰ। অপশ্যন ঘ, আটাইকেইজন। এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ঘ, আটাইকেইজন। প্ৰশ্ন নম্বৰ ন, চিলিক্সিছ ৰোগ হৈ বিশেষকৈ? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক, চিমেণ্ট ফেক্টৰীত কাম কৰা শ্ৰমিকসকলৰ। প্ৰশ্ন নম্বৰ দহ, তিৱা মহিলাসকলৰ সাজ পোছাকৰ অন্তৰ্ভুক্ত? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ঘ, জস্কাই। প্ৰশ্ন নম্বৰ এঘাৰ, সংবিধানৰ কণ্ঠ মৌলিক অধিকাৰক ডক্টৰ বি আৰ আম্বেদকাৰে সংবিধানৰ আত্মা আৰু প্ৰাণকেন্দ্ৰ বুলি অভিহিত কৰিছে? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ঘ, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ। প্ৰশ্ন নম্বৰ বাৰ, নিজ কক্ষপথত পূবৰ পৰা পশ্চিমলৈ ঘূৰি থকা গ্ৰহ দুটা হ'ল? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ঘ, শুক্ৰ আৰু ইউৰেনাছ। প্ৰশ্ন নম্বৰ তেৰ, বেচল গ্ৰেনাইট গেব্ৰ' ডায়'ৰাইট হৈছে? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক, আগ্নেয়শিল। প্ৰশ্ন নম্বৰ চৈধ্য, দাণ্ডী যাত্ৰাত অংশগ্ৰহণ কৰা একমাত্ৰ অসমীয়াজন হৈছে? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক, লীলাধৰ বৰুৱা। প্ৰশ্ন নম্বৰ পোন্ধৰ, 6 বছৰৰ পৰা 14 বছৰ বয়সলৈ শিশুক শিক্ষা প্ৰদান কৰাটো পিতৃ মাতৃ বা অভিভাৱকৰ মৌলিক অধিকাৰ, সংবিধানৰ কণ্ঠ সংশোধনী মতে ই কাৰ্যকৰী হৈছে? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ঘ, 86তম সংশোধনী। প্ৰশ্ন নম্বৰ ষোল্ল, তলৰ কণ্ঠ সুপ্ত আগ্নেয়গিৰিয়ে? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন খ, কিলিমজাৰ। আৰু এই কিলিমজাৰ আফ্ৰিকাত অৱস্থিত আৰু ই আফ্ৰিকাৰ আটাইতকৈ উচ্চ অংশ। প্ৰশ্ন নম্বৰ সোতৰ, কোৱাচিৰকৰ আৰু মেৰাজ মাছ ৰোগ হৈ দেশৰ অভাৱত? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক, প্ৰটিনৰ অভাৱত। প্ৰশ্ন নম্বৰ ওঠৰ, তলৰ কণ্ঠ চৰাই ইতিমধ্যে লুপ্ত হৈছে? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন ক, দদ চৰাই। প্ৰশ্ন নম্বৰ ঊনৈছ, শুদ্ধ ক্ৰম নিৰ্ণয় কৰা? এই প্ৰশ্নটোৰ উত্তৰ হ'ব অপশ্যন বি, অৰ্থাৎ
অপশন কত উল্লেখ করা আন্দামান নিকোবরত সুনামি হয়েছিল 26 ডিসেম্বর 2004 চনত, অপশন খত উল্লেখ করা ভুজ ভূমিকম্প বা গুজরাটত হওয়া ভূমিকম্প হয়েছিল 26 জানুয়ারি 2001 চনত, অপশন গত উল্লেখ করা নেপাল ভূমিকম্প হয়েছিল 25 এপ্রিল 2015 চনত, আর অপশন ঘট উল্লেখ করা ভূপাল গ্যাস দুর্ঘটনা হয়েছিল 2 ডিসেম্বর 1984 চনত। প্রশ্ন নম্বর 20, পলিউশন শব্দটোর মূল শব্দ পলিউয়ের কোন ভাষার পর আহিছে? এই প্রশ্নটোর উত্তর হব অপশন গ লেটিন ভাষার পর। প্রশ্ন নম্বর 21, পদ চিহ্নর ক্ষেত্রে রঙা ত্রিভুজ আকৃতির চিহ্নসমূহ সাধারণতে? এই প্রশ্নটোর উত্তর হব অপশন খ সতর্কতামূলক পদ চিহ্ন। প্রশ্ন নম্বর 22, বন্যপ্রাণী সংরক্ষণ আইনখন কিমান চনত প্রণয়ন হয়েছিল? এই প্রশ্নটোর উত্তর হব অপশন ক 1972 চনত। প্রশ্ন নম্বর 23, জাতীয় সংহতির অন্তরায় অপশন ক ভাষার ক্ষেত্রে ভিন্নতা, অপশন খ আঞ্চলিকতাবাদ, অপশন গ সাম্প্রদায়িকতাবাদ, অপশন ঘ আটাইকেইটা। এই প্রশ্নটোর উত্তর হব অপশন ঘ আটাইকেইটা। প্রশ্ন নম্বর 24, উতলা পানির উত্তাপ ফরেনহাইট স্কেলত? এই প্রশ্নটোর উত্তর হব অপশন খ 212 ডিগ্রি ফরেনহাইট। প্রশ্ন নম্বর 25, তলর কণ্ঠ জলচক্র প্রক্রিয়ার অংশ নহয়, অপশন ক বাষ্পীভবন, অপশন খ ঘনীভবন, অপশন গ বিজুলী ঢেরেকনি, অপশন ঘ অধক্ষেপণ। এই প্রশ্নটোর উত্তর হব অপশন গ বিজুলী ঢেরেকনি। প্রশ্ন নম্বর 26, অসমর কণ্ঠ উৎসবত এতিয়াও বিনিময় প্রথা প্রচলিত আছে? এই প্রশ্নটোর উত্তর হব অপশন ক জনবিল মেলা। প্রশ্ন নম্বর 27, জেট বিমানর উড়নের সময়ত সৃষ্টি হওয়া শব্দর প্রাবল্যতা? এই প্রশ্নটোর উত্তর হব অপশন ক 150 ডেসিবেল। প্রশ্ন নম্বর 28, পরিবেশতন্ত্রর ক্ষেত্রে তলর কণ্ঠ শুদ্ধ বিকল্প নহয়, এই প্রশ্নটোর উত্তর হব অপশন খ পরিবেশতন্ত্রর শক্তি প্রবাহ একমুখী নহয়। প্রশ্ন নম্বর 29, পরিবেশ শিক্ষণ ফলপ্রসূ করার বাবে তলর কণ্ঠ আটাইতকৈ উপযোগী পদ্ধতি? এই প্রশ্নটোর উত্তর হব অপশন ক ক্ষেত্র ভ্রমণ। প্রশ্ন নম্বর 30, নিম্নলিখিত কণ্ঠ পরিবেশ শিক্ষার উদ্দেশ্য নহয়, এই প্রশ্নটোর উত্তর হব অপশন ঘ ছাত্র ছাত্রীর মনত দ্রুত অর্থনৈতিক উন্নয়নের প্রতিযোগিতার ভাব যোগাই তোলা। শেষত সকলকে মোর এই ভিডিওটো ইমান মনোযোগে চার বাবে অশেষ ধন্যবাদ আগবঢ়ালো।